নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল মোৰ ইউটিউব চেনেল এডুকেটামলৈ তোমালোকক স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টিত আমি ক্লাছ 8ৰ ইংলিছ সানবিম ইংলিছ ৰিডাৰ 3ৰ যেটো লেসন 1 আছে দ্য প্ৰিন্স অফ পানীদিহিং হেতু অসমীয়াতে আলোচনা কৰিম। যদিহে তোমালোকে ভিডিঅ'টো চাই ভাল পোৱা তেতিয়া হলে লাইক কৰিবা, কিবা নুবুজা থাকিলে কমেন্ট বক্সত কমেন্ট কৰি সুধিবা, বা তোমালোকক যদি কিবা বেলেগ লেসনৰো ভিডিঅ' লাগে কোৱেশ্চন আনসাৰ বা অসমীয়া অনুবাদ তেতিয়া হলে কমেন্ট বক্সত কমেন্ট কৰিবা আৰু লগতে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবা। আশা কৰো আজিৰ ভিডিঅ'টিয়ে তোমালোকক উপকৃত কৰিব। আহা ভিডিঅ'টি আৰম্ভ কৰো। তো লেসনটোৰ নাম হৈছে দ্য প্ৰিন্স অফ পানীদিহিং। প্ৰিন্স মানে হৈছে ৰাজকুমাৰ অফ পানীদিহিং মানে পানীদিহিঙৰ ৰাজকুমাৰ। লেসনটোৰ নাম হৈছে পানীদিহিঙৰ ৰাজকুমাৰ। ইয়াতে কোন হয় পানীদিহিঙৰ ৰাজকুমাৰ, তো কিয় পানীদিহিঙৰ ৰাজকুমাৰ বুলি কোৱা হৈছে সেই বিষয়ে পাঠ্যত কোৱা হৈছে। এতিয়া আমি পাঠ্যৰ যেটো ওপৰত বক্স আছে সেই বক্সটোৰ ভিতৰত যিখিনি আছে সেইখিনি আলোচনা কৰিম। কি আছে চাবা। You all know what happens when it rains heavily during the monsoon season and floods come. You all know তোমালোক সকলোৱে জানা what happens মানে ঘটা, কি ঘটে বা কি হয় when it rains heavily যেতিয়া কি হয় ডাঙৰকৈ বৰষুণ দি থাকে, ধাৰাসাৰ বৰষুণ দি থাকে during the monsoon season and floods come মানে যেতিয়া বাৰিষাৰ দিনত ধাৰাসাৰ বৰষুণ দি থাকে তেতিয়া কি হয় তোমালোকে সকলোৱে জানা কি হয় floods come। flood মানে হৈছে বানপানী, বানপানী আহে, বানপানী হয়। in groups গ্ৰুপত কি কৰিব দিছে in groups note down 5 problems brought by floods and 5 things we should do to save ourselves। কৈছে যে তোমালোকে in group মানে দল হৈ গ্ৰুপ হৈ কি কৰা note down 5 problems পাঁচটা প্ৰবলেমৰ বিষয়ে লিখা, পাঁচটা সমস্যাৰ বিষয়ে লিখা brought by floods যিবিলাক সমস্যা কাৰ কাৰণে হয় কিহে আনে বানপানী আনে। and 5 things we should do to save ourselves আৰু পাঁচটা সমাধান লিখা বা পাঁচটা এনেকুৱা কাম লিখা যিখিনি দ্বাৰা আমি কি কৰিব পাৰো বানপানীৰ সময়ত নিজকে সুৰক্ষিত কৰি ৰাখিব পাৰো। then share your points with the rest of the class আৰু তাৰ পিছত কি কৰা তুমি তোমাৰ পইণ্ট কেটা তুমি যিকেটা পইণ্ট লিখিছিলা পাঁচটা পইণ্ট লিখিছিলা যে সেইকেটা তুমি কি কৰা বাকি ক্লাছত যিমান ল'ৰা ছোৱালী আছে সেইবিলাকৰ লগত শ্বেয়াৰ কৰা মানে সেইবিলাকক কোৱা। here is a story of a flood in a rural area called Sitolia। ইয়াত কি কোৱা হৈছে এটা ষ্টৰী দিয়া হৈছে, এটা গল্প দিয়া হৈছে অফ আ ফ্লাড কিহৰ বানপানীৰ ওপৰত ইন আ ৰুৰেল এৰিয়া মানে ৰুৰেল মানে গাঁৱলীয়া ঠাইৰ যিখিনি ঠাইৰ নাম আছিল কি চিতলিয়া নামৰ ঠাইৰ বানপানীৰ এটা গল্প বা এটা সাধু ইয়াতে দিয়া হৈছে। এণ্ড হাউ পিপল ৰেছপণ্ডেড টু ইট আৰু মানুহে সেই মানে বানপানীৰ সময়ত মানুহে কেনেকৈ ৰেছপণ্ড কৰিছিল, কেনেকুৱা সঁহাৰি জনাইছিল বা তেওঁলোকে কি কৰিছিল সেইটো এই পাঠটোত তোমালোকে পঢ়িবলৈ পাবা। আফটাৰ ইউ ফিনিছ ৰিডিং কম্পেয়াৰ ইউৰ এনচাৰ উইথ দ্য ষ্টৰী। আফটাৰ ইউৰ ফিনিছ ৰিডিং পঢ়া হোৱাৰ পিছত কি কৰিবা কম্পেয়াৰ ইউৰ এনচাৰ যিকেইটা আগত তুমি পাঁচটা পইণ্ট লিখিছিলা সেই পাঁচটা পইণ্ট তুলনা কৰিবা, কম্পেয়াৰ কৰিবা উইথ দ্য ষ্টৰী। এই যিটো ষ্টৰী আছে এই লেচনটোৰ লগত ষ্টৰীটোৰ লগত তোমালোকে কি কৰিবা কম্পেয়াৰ কৰিবা। হাউ মেনি থিংছ ৱেৰ চিমিলাৰ তাত কিমানটা বস্তু একে, কিমানটা মানে একে কথা তুমি পাইছা, একে পাইছা সেইটো তুমি কি কৰিবা চাবা। মানে কি কৈছে যে বানপানীৰ সময়ত কি অসুবিধা হয় মানুহৰ কি সমস্যা হয় সেইটো বিষয়ে ইয়াতে আলোচনা কৰা হৈছে আৰু কোনখন জায়গাক বাছি লোৱা হৈছে চিতলিয়া নামৰ এখন গাঁৱলীয়া ঠাইক ইয়াতে বাছি লোৱা হৈছে। মানে চিতলিয়াৰ বিষয়ে ইয়াতে কোৱা হৈছে য'ত কি হৈছিল ডাঙৰ বানপানী আহিছিল আৰু সেই বানপানীৰ সময়ত মানুহৰ ৰেছপণ্ডটো কেনেকুৱা আছিল, তেওঁলোকে নিজক বচাবলৈ কি কৰিছিল বা যিজন প্ৰিন্স অফ পানীদিহিং বুলি যাক কোৱা হৈছে, যিজন ল'ৰাক কোৱা হৈছে তেওঁ বানপানীৰ সময়ত মানুহবিলাকৰ জীৱন কেনেদৰে ৰক্ষা কৰিছিল এই লেচনটোত আমি পঢ়িবলৈ পাম। এতিয়া তলৰ যিখিনি আছে সেইখিনি চাবা। কি লিখিছে ইট ৰেইন হেভিলি অল উইক। ইট ৰেইন হেভিলি অল উইক গোটেই সপ্তাহটো কি কৰি আছে ডাঙৰ বৰষুণ দি আছে, ধাৰাসাৰ বৰষুণ দি আছে। দ্য চুৱেলিং ৱাটাৰ অফ ব্ৰহ্মপুত্ৰ কণ্টিনিউ ড্ৰেইজিং। দ্য চুৱেলিং ৱাটাৰ ব্ৰহ্মপুত্ৰৰ উফন্দি অহা পানীয়ে কি কৰিছে কণ্টিনিউ ড্ৰেইজিং পানী উফন্দি আছে আৰু বাঢ়ি দিনে দিনে বাঢ়ি গৈ আছে। পেনিক গ্ৰিপড চিতলিয়া এণ্ড ইটছ নেইবাৰিং ভিলেজেছ কি হৈছে যাৰ ফলত কি হৈছে চিতলিয়া গাঁওখন আৰু ইয়াৰ ওচৰ পাজৰৰ যিবিলাক গাঁও আছে সেইবিলাক গাঁৱৰ মানুহৰ কি হৈছে ভয় লাগিছে। খগেনছ অন ভিলেজ বৰগাঁও ৱাজ নট ফাৰ ফ্ৰম দিয়েৰ আৰু খগেনৰ বিষয়ে ইয়াত কোৱা হৈছে। খগেন এজন ল'ৰা, খগেনৰ নিজৰ গাঁওখনৰ নাম কি বৰগাঁও মানে এই চিতলিয়াৰ পৰা বহুত বেছি দূৰত নহয়, য'ত মানে ব্ৰহ্মপুত্ৰৰ ওচৰৰে গাঁও
চিতলিয়া আৰু চিতলিয়াৰ ওচৰতে বৰগাঁও যিখন খগেনৰ গাঁও বেছি দূৰত নহয় ইয়াৰ মানুহবিলাকৰ কি হৈছে বহুত বেছি ভয় হৈছে যিহেতু ব্ৰহ্মপুত্ৰৰ পানী বাঢ়ি আছে নেক্সট পেৰাগ্ৰাফ চাবা that morning a loud roar alerted the riverside villagers সেই ৰাতিপুৱাটোত কি হৈছিল a loud roar এটা ডাঙৰ শব্দ alerted the riverside villagers এটা ডাঙৰ শব্দ গাঁওবাসীয়ে শুনিবলৈ পাইছিল they realized that the worst had happened তেওঁলোকে অনুভৱ কৰিব পাৰিছিল ৰিয়েলাইজ তেওঁলোকে অনুভৱ কৰিব পাৰিছিল that the worst had happened কিমান বেয়া হ'বলৈ গৈ আছে পৰিস্থিতি কিমান খোচনীয় বা কিমান বেয়া হ'বলৈ গৈ আছে তেওঁলোকে অনুভৱ কৰিব পাৰিছিল the embankment at Sitolia village was breached কি হৈছিল embankment মানে হৈছে মথাউৰি চিতলিয়া গাঁৱৰ যিটো মথাউৰি আছিল এইটো কি হৈছিল ভাঙি গৈছিল horrified they braced themselves for what was to come আৰু গাঁৱৰ যিবিলাক মানুহ আছে সেইবিলাকে কি কৰিছিল horrified মানে বহুত বেছি ভয় খাইছিল যে তেওঁলোকৰ অৱস্থা কিমান বেয়া হ'ব সেইটো ভাবি তেওঁলোকৰ অৱস্থা কিমান বেয়া হ'বলৈ গৈ আছে সেইটো ভাবি তেওঁলোকে কি কৰিছিল ভয় খাইছিল এনেকুৱা বহুত গাঁও আছে অসমত মানে কি হয় য'ত বহুত বেছি মানে বেছি ডাঙৰ বানপানী হয় আৰু মানে গোটেই ঘৰ গোটেই গাঁওখন পানীৰ তলত থাকিবলগীয়া হয় তোমালোকে ক'বাচোন তোমালোকৰ যদি ওচৰ পাজৰত এনেকুৱা কিবা আছে বা তোমালোকৰ নিজৰ গাঁওখন যদি মানে বানপানীৰ কবলত পৰে তেতিয়াহ'লে মানে তোমালোকে নিজক বচাবলৈ কেনেকুৱা কি কাম কৰা বা তোমালোকে ক'ত কেনেকৈ সেইখিনি সময়ত বানপানীৰ সময়ত ক'ত তোমালোকে আশ্ৰয় লোৱা বা তোমালোক নিজে সেইটো চিটুৱেশ্যনত থাকিলে তোমালোকে কি কৰিলা হয় সেইটো কমেণ্ট বক্সত মোক জনাবা তাৰপিছত নেক্সট পেৰাগ্ৰাফটো চাবা In moments, huge waves of water broke into the village. In moments, মানে কম সময়তে কি হৈছিল সেইখিনি সময়তে huge waves of water broke into the villages. গাঁওবিলাকত কি হৈছিল মানে বানপানী সোমাই গৈছিল বহুত বেছি পানী সোমাই গৈছিল The water rolled over some of the housetops. আৰু কিছুমান ঘৰৰ একেবাৰে টপ একেবাৰে ছাদ বা একেবাৰে ছাল পাইছিল গৈ পানী The air quickly filled with the cries and wails of the village folk huddled on rooftops of the sangars and the mad bellowing of the livestock being swept away. কি কৈছে The air quickly filled with the cries and wails of the village folk. কি হৈছিল মানে গোটেই পৰিৱেশটো ৰাইজৰ মানে নিজৰ ঘৰৰ ওপৰলৈ পানী আহিছে মানুহে ক'ত যাব এতিয়া মানে মানুহে কান্দিছিলে হাহাকাৰ এনেকুৱা পৰিৱেশেৰে গোটেই পৰিৱেশটো মানে এনেকুৱা হৈ পৰিছিলে মানুহৰ চিঞৰ বাখৰ এইবিলাকেৰে গোটেই পৰিৱেশটো মানে চিঞৰ বাখৰেৰে ভৰি পৰিছিলে গোটেই পৰিৱেশটো আৰু huddled on rooftops of the sangars আৰু মানুহবিলাকে চাংঘৰৰ ওপৰত গৈ আশ্ৰয় লৈছিলে and the mad bellowing of the livestock being swept away আৰু মানুহৰ যিবিলাক পোহনীয়া জন্তু আছিল সেইবিলাক কি হৈছিল পানীত উটি গৈছিল নেক্সট পেৰাগ্ৰাফ চাবা Khoghen a young man of 17 quickly grasped the seriousness of the situation and swung into action Khoghen কোন আছিল এজন 17 বছৰীয়া ল'ৰা আছিল খগেনে সেই মানে সিৰিয়াসনেছটো মানে কিমান পৰিৱেশটো কেনেকুৱা হৈছে সেইটো খগেনে ভালকৈ বুজি পাইছিল আৰু কাম কৰিবলৈ আগুৱাই আহিছিল The village folk and even his classmate at Nitai Pukhuri College called him the Prince of Panidihing. Village folk গাঁৱৰ কিছুমান মানুহে আৰু তাৰ ক্লাছমেট খগেনৰ যিবিলাক সহপাঠী আছিল সেইবিলাকে খগেনক কি বুলি মাতিছিল Prince of Panidihing পানীদিহিঙৰ ৰাজকুমাৰ বুলি মাতিছিল He is a brave fellow, they often said. আৰু তেওঁলোকে প্ৰায়ে কৈছিল যে খগেন এজন কি হয় সাহসী ল'ৰা হয় নেক্সট পেৰাগ্ৰাফ চাবা Roman hurry up Khoghen shouted to his friend খগেনে চিঞৰি খগেনৰ বন্ধুবিলাকক কৈছিল ৰমেন সোনকাল কৰ সোনকাল কৰা there is no time to lose আমাৰ হাতত আমি মানে কি কৰিবলৈ মানে নষ্ট কৰিবলৈ আমাৰ ওচৰত সময় নাই get hold of the others কি কৰিব লাগে আমি এতিয়া সকলোকে সহায় কৰিব লাগে where are Domboru Dhon and Abbas Domboru Dhon আৰু Abbas ক'ত আছে Roman ran towards him ৰমেনে খগেনৰ ফালে দৌৰি আহিছিল আৰু কৈছিল কৈছিল তুমি জানা এনেকৈ কিবা এটা ক'বলৈ আৰম্ভ কৰিছিল তেতিয়া কাটিং হিম শ্বৰ্ট খগেন said মানে এনেকৈ হাতেৰে ৰমেনক ৰখিবলৈ দি খগেনে কৈছিল we need a few wraps of banana tongues কৈছিল যে আমাক কি লাগিব কলগছৰ কেইখনমান ভুৰ লাগিব তোমালোকে নিশ্চয় গম পাইছা 3-4ডাল কলগছ এনেকৈ লগাই ভুৰ বনাই পানীত চলাবলৈ
হেয়া লাগিব আই উইল ব্ৰিং এলং মাই ফাদাৰ্ছ বোট আৰু কি কৰিম মই মোৰ দেউতাৰ নাওখনো আনিম উই মাষ্ট ৰাছ টু চিটলীয়া আমি কি কৰিব লাগিব চিটলীয়ালৈ যাব লাগিব চিটলীয়াৰ অৱস্থা বহুত বেছি বেয়া হৈ গৈছে আমি চিটলীয়ালৈ যাব লাগিব তাৰপিছত কি কৈছে In no time, 5 rafts were ready, each one steered with long poles by 2 boys. অতি শীঘ্ৰে কি কৰা হ'ল 5খন কলগছৰ ভুৰ সাজি উলিওৱা হ'ল দুজনকে লৰাই দীঘল লাঠিৰে কি কৰিলে কলগছৰ ভুৰ সাজি উলিয়ালে The fleet of rafts with Khoggen's boat in the lead now reached towards Sitolia. আৰু কি কৰিলে সেই 5খন কলগছৰ ভুৰ আৰু খগেনৰ দেউতাকৰ নাওখন লৈ তেওঁলোকে কি কৰিলে চিটলিয়ালৈ যাত্ৰা আৰম্ভ কৰিলে The Maron had to be rescued in no time. অতি শীঘ্ৰে কি কৰিব লাগিব চিটলিয়াত যিবিলাক মানুহ বানপানীত আবদ্ধ হৈ আছে বানপানীৰ সমস্যাৰ সন্মুখীন হৈছে তেওঁলোকক কি কৰিব লাগিব উদ্ধাৰ কৰিব লাগিব Next paragraph. By the time the people of Sitolia had been evacuated to the high grounds of the school buildings, Khoggen and his friends were exhausted. কৈছে by the time সেইখিনি সময়ত the people of Sitolia Sitoliaৰ যিবিলাক মানুহ আছে had been evacuated to the high grounds of the school building buildingৰ Sitoliaৰ মানুহবিলাকে ক'ত আশ্ৰয় লৈছিল স্কুল বিল্ডিঙত গৈ আশ্ৰয় লৈছিলে হাই গ্ৰাউণ্ড যিখিনি ওখ ঠাই আছে স্কুল বিল্ডিঙৰ তাত আশ্ৰয় লৈছিল Khoggen and his friends were exhausted Khoggen আৰু Khoggenৰ বন্ধুসকলৰ কি হৈছিল ভাগৰ লাগিছিল But there remained the work of making arrangement of food and water for the men, women and children sheltered in the school building. কিন্তু তেওঁলোকৰ মানে মনত এটাই কথা আছিল যে তেওঁলোকে এৰেঞ্জ কৰিব লাগিব যোগাৰ কৰিব লাগিব কি খোৱা বস্তু পানী এইবিলাক যোগাৰ কৰিব লাগিব কাৰ কাৰণে যিবিলাক মানুহ মহিলা পুৰুষ আৰু যিবিলাক চিলড্ৰেন সৰু ল'ৰা ছোৱালী যিবিলাকে স্কুল বিল্ডিঙত আশ্ৰয় লৈ আছে তেওঁলোকৰ কাৰণে খোৱা পানী আৰু খাদ্য যোগাৰ কৰিব লাগিব সেইটো তেওঁলোকৰ মনত মানে সেই কথাটো মনত আছিল The civil authorities at Demo had also had to be informed immediately civil authority আইনক মানে যিবিলাক আইনৰ মানুহ আছে সেইবিলাকক কি কৰা হৈছিল মানে ডিমৰ সেইবিলাক মানুহক ইমিডিয়েটলি কি কৰা হৈছিল অতি সোনকালে ইনফৰ্ম কৰা হৈছিল মানে জনোৱা হৈছিল Hey Khoggen Norenkai shouted from across the stretch of floodwater নৰেনকায়ে বানপানী উঠা হেতু ফালৰ পৰা খগেনক চিঞৰিছিল হে খগেন এনেকে বুলি চিঞৰিছিল ডক্টৰ হাতী বৰুৱা and his wife are stranded in their hospital quarters at কটিয়ৰি কৈছিল যে ডক্টৰ হাতী বৰুৱা আৰু তেওঁৰ ঘৈণীয়েক তেওঁৰ পত্নী ক'ত আছে হস্পিটেল কটিয়ৰি হস্পিটেলৰ কোৱাৰ্টাৰতে আছে ডু সামথিং উইল ইউ তেওঁলোকৰ কাৰণে তুমি কিবা কৰিব পাৰিবা নেকি Okay Norenkai shouted Khoggen চিঞৰিছিল Norenkai হ'ব ডম্বৰু hope into the boat হেৰিৰ খগেনৰ এজন সহপাঠী ডম্বৰু খগেনে কৈছিল যে নাওত উঠা we have got a job আমাৰ এটা কাম আছে he called out to one of his friends এনেকৈ ডম্বৰুক চিঞৰিছিল then he steered the boat towards the dispensary আৰু তাৰ পিছত নাওখনত উঠি ডিসপেন্সাৰীৰ ফালে গৈ আছিল He had a knack for solving all kinds of problems. সকলো প্ৰবলেম সলভ কৰিব পৰা সকলো সমস্যাৰ সমাধান কৰিব পৰা মানে সকলো উপায় খগেনৰ ওচৰত আছিল সেই কাৰণে তো খগেনক প্ৰিন্স অফ পানীদিহিং বুলি কোৱা হৈছিল Next half an hour later the boat reached the doctor's house আধা ঘণ্টা পিছত নাওখন গৈ তেওঁলোক গৈ ডক্টৰৰ ঘৰ পাইছিল It narrowly missed crashing into the railing of the veranda of doctor's house আৰু পানী মানে ডক্টৰৰ বাৰাণ্ডাৰ ৰেইলিংলে পানী উঠিছিল The doctors and Moni বাইদেউ had a sigh of great relief আৰু খগেনৰ বন্ধুজনক দেখা পাই ডক্টৰ হাতী বৰুৱা আৰু মনি বাইদেউৱে কি পাইছিল হকাহ পাইছিল Next paragraph Step into the boat sir and বাইদেউ Khoggen stretched out his hand towards বাইদেউ step into the boat খগেনে কৈছিল যে স্যাৰ আৰু বাইদেউ নাওত উঠক এনেকৈ কৈ খগেনৰ হাতখন বাইদেউৰ পিনে আগবঢ়াই দিছিল যাতে বাইদেউৰ হাতখনত ধৰি নাওত উঠিব পাৰে The doctor was helped into the boat বেলেগৰ সহায়ত ডক্টৰে নাওত উঠিছিল মনি বাইদেউ was greatly scared to step into the boat rocking in the water যেহেতু নাওখনে কি হৈছিল পানীত এনেকৈ লৰি আছিল সেই কাৰণে মনি বাইদেউৱে নাওখনত উঠিবলৈ ভয় কৰিছিল Somehow she was also helped into the boat তাৰ পিছত খগেনৰ সহায় লৈ মনি বাইদেউ নাওখনত উঠিছিল Two of the doctor's men also get into the boat ডক্টৰৰ আৰু লগত আৰু দুজন মানুহ নাওখনত উঠিছিল
We have to go upstream for some time. Khogene told the doctor. Khogene doctorক কৈছিল যে আমি কিছু সময় নদীখনৰ ওপৰেৰে যাব লাগিব। The boat was now quite heavy with 6 persons and the doctor's bag. এতিয়া নাওখন প্ৰায় বহুত বেছি গধুৰ হৈ গৈছিল কাৰণ আগতে তাত দুজন মানুহ আহিছিল কিন্তু পিছত তাত ছজন মানুহ আহিছিল আৰু লগতে ডক্টৰৰ বেগ আছিল তাত। But it moved on steadily. কিন্তু তথাপিও নাওখন পোনে পোনে বা একেবাৰে সিধাকৈ গৈ আছিল। Are you still scared, বাইদেউ? Domboru asked the doctor's wife playfully. ডম্বৰুৱে ধেমালি কৰি ডক্টৰৰ ঘৈণীয়েকক ডক্টৰৰ পত্নীক সুধিছিল যে বাইদেউ আপোনাৰ এতিয়াও ভয় লাগি আছে নেকি? She smiled. তেওঁ হাঁহিছিল. No, not when you two are around, she said. কৈছে যে নাই লগা এতিয়া তোমালোক দুয়ো খগেন আৰু তুমি যিহেতু ওচৰত আছা এতিয়া ভয় লগা নাই। The boat took a U-turn now. ইয়াৰ পিছত নাওখনে এটা U-turn লৈছিল। It begins to move swiftly with the current. আৰু কি কৰিছিল? ঢৌটো যিটো ফালে গৈ আছিল নাওখনো সেইটো ফালে আগুৱাই গৈ আছিল। খগেন এণ্ড ডম্বৰু সেইটো কাৰণে নাৱৰ গতিটো বাঢ়ি গৈছিল মানে বেগটো বাঢ়ি গৈছিল। খগেন এণ্ড ডম্বৰু অল্টাৰ্ড দ্য কোৰ্চ অফ দ্য boat to negotiate a sharp fall. তাৰপিছত কি কৰিছিল? খগেন আৰু ডম্বৰুৱে লাহে লাহে কি কৰিছিল? নাৱৰ গতিটো অল্টাৰ কৰিছিল। এবাৰ যদি বঢ়াইছিল এবাৰ কমাই দিছিল। But the next moment, a strong undercurrent almost pulled at the boat like a magnet. কিন্তু কিছু সময়ৰ পিছত কি হৈছিল? তলৰ পৰা এটা ঢৌ আহিছিল আৰু নাওখনত খুন্দা মাৰিছিল। Caught up the whirlpool and boat capsized, throwing everyone on board into the flood water. আৰু তাৰ পিছত কি কৰিছিল? নাওখন মানে উলটি গৈছিল আৰু কি কৰিছিল? সেই ঢৌৱে সকলোকে নাৱৰ পৰা পানীত দলিয়াই পেলোৱাৰ নিচিনাকৈ এনেকৈ পেলাই দিছিল। Next paragraph. Once again, Khogene was quick to respond. আকৌ খগেনে মানে সেই ঘটনাটো ঘটাৰ লগে লগে ৰেছপণ্ড কৰিলে মানে কিবা এটা কৰিব লাগে বুলি খগেন উঠিলে। In the semi-darkness of the evening, Khogene spotted Moni Baidew's head popping in and out of the water as she was carried along by the current. কি কৰিলে? সেই semi-darkness of evening প্ৰায় সন্ধিয়া হ'বৰ টাইম হৈছিল তেতিয়া প্ৰায় আন্ধাৰ হৈছিল সেইখিনি সময়তে খগেনে কি কৰিলে? স্পটেড মণি বাইদেউৰ হেড পপিং। মণি বাইদেউৰ মূৰটো এনেকুৱাকৈ দেখা পালে আৰু যিটো ফালে সোঁত গৈ আছে ঢৌ গৈ আছে সেইটো ফালে মণি বাইদেউক লৈ আহিলে। এন এক্সপাৰ্ট ছুইমাৰ খগেন ডেছ টুৱাৰ্ডছ হাৰ লাইক এন অটাৰ। কি কৰিলে? এক্সপাৰ্ট ছুইমাৰ মানে সাঁতোৰবিদ ভালকৈ সাঁতুৰিব পাৰিছিলে খগেনে আৰু কি কৰিলে? সেনেকৈ অটাৰ হৈছে এটা সাগৰীয় এটা প্ৰাণী যিটো সাগৰত মানে পোৱা যায় সাঁতুৰিব জানে ভালকৈ সেই অটাৰৰ নিচিনাকৈ সাঁতুৰি মণি বাইদেউক বচালে। He caught her by the arm and helped her to keep afloat until they reached a mound above the floodwater. কি কৰিলে? মণি বাইদেউৰ আৰ্মত বাহুত ধৰি কি মণি বাইদেউক হেল্প কৰিলে আৰু সেই বানপানীৰ মাজত য'ত অলপ ওখ ঠাই আছে সেই ওখ ঠাইলৈ মণি বাইদেউক লৈ গ'ল। The doctor was also rescued and carried to the mound. ডক্টৰক কি কৰা হ'ল? ৰেস্কিউ কৰা হ'ল, উদ্ধাৰ কৰা হ'ল আৰু সেই ওখ ঠাইলৈ লৈ যোৱা হ'ল। ডম্বৰু এণ্ড দ্য 2 other men somehow managed to catch hold of the capsized boat that had almost been swept away. ডম্বৰু আৰু বাকী যি দুজন মানুহ আছিল তেওঁলোকে কি কৰিলে? সেই মানে পানীত উটি যাব ধৰা নাওখনক বচালে তেওঁলোকে। They also managed to bail out the water with the taps tied to the boat. আৰু তেওঁলোকে কি কৰিলে? নাওখনৰ ভিতৰত যিমানখিনি পানী সোমাই গৈছিল সেই পানীখিনি উলিয়ালে। The boys picked up the doctors and his wife and flung them into the boat. ল'ৰা দুজনে কি কৰিলে? আকৌ ডক্টৰ আৰু ডক্টৰৰ ঘৈণীয়েকক কি কৰিলে? আকৌ নাওখনত বহাই দিলে। The crisis was over. এনেকৈ সমস্যাটো আঁতৰিল, সমস্যাটোৰ সমাধান ওলাল। Khogene, you have saved our life, given us a new life. We shall never be able to repay what you did today, exclaimed the doctor, patting Khogene's back. খগেনৰ পিঠিত থপৰিয়াই ডক্টৰে কি ক'লে? যে খগেন, ইউ হেভ ছেভ আৱাৰ লাইফ। তুমি কি কৰিলা? আমাৰ জীৱন ৰক্ষা কৰিলা। গিভ আছ আ নিউ লাইফ। আমাক এটা নতুন জীৱন দিলা। উই শ্বেল নেভাৰ বি এবল টু ৰিপে হোৱাট ইউ ডিড টুডে। তুমি যি কৰিলা সেইখিনি কেতিয়াও আমি কি কৰিব নোৱাৰিম? ৰিপে কৰিব নোৱাৰিম, কেতিয়াও ধাৰ খুজিব নোৱাৰিম। এনেকৈ কৈ ডক্টৰে খগেনৰ প্ৰশংসা কৰিলে। মণি বাইদেউ টাচ হিজ আৰ্ম জেণ্টলি এণ্ড ছেইড, থেংকছ খগেন। মণি বাইদেৱে কি কৰিলে? খগেনৰ বাহুত টাচ কৰি চুই ক'লে, জেণ্টলি মানে মৰমেৰে চুই ক'লে যে থেংকছ খগেন, খগেন ধন্যবাদ। ছাৰ, খগেন ছেইড ইম'শ্যনেলি।
খগেনে অকণমান আবেগিক হৈ ক'লে ছাৰ ডক্টৰক ক'লে ছাৰ মহাশয় ইউ ৰিমেম্বাৰ মাই মম এণ্ড আই হেড ভিজিটেড ইউ ইন হস্পিটেল 3 or 4 times when she had a serious ailment ক'লে যে আপোনাৰ মনত আছেনে মোৰ মা আৰু মই আপোনাৰ হস্পিটেললৈ 3-4 বাৰ গৈছিলোঁ যেতিয়া মোৰ মাৰ বহুত বেছি বেমাৰ হৈ আছিলে অ' য়েছ আই ৰিমেম্বাৰ হাৰ হাউ ইজ শ্বি নাও ডক্টৰে ক'লে যে অ' হয় হয় মোৰ মনত পৰিছে এতিয়া তেওঁ কেনে আছে ছাৰ শ্বি ইজ ফাইন বাই দ্য গ্ৰেছ অফ গড এণ্ড ইউৰ হেল্প খগেনে উত্তৰ দিছিল যে তেওঁ এতিয়া ভালে আছে আপোনাৰ সহায় আৰু ভগৱানৰ আশীৰ্বাদত তেওঁ এতিয়া ভালে আছে That's wonderful. What do the people of the village call you? Some prince? তেতিয়া ডক্টৰে ক'লে যে বহুত ভাল কথা What do the people of the village call you? এই গাঁওখনৰ মানুহে তোমাক কি বুলি কয় Some prince ক'লে যে কিবা প্ৰিন্স কিবা ৰাজকুমাৰ কিবা এনেকৈ কয় The prince of Panidihing reminded ডম্বৰুৱে মনত পেলাই দিলে যে খগেনক কি বুলি কোৱা হয় Prince of পানীদিহিঙৰ প্ৰিন্স বুলি কোৱা হয় You are a real prince. The doctor patted Khoggen back once again with a smile. ডক্টৰে আকৌ খগেনৰ পিঠিত থপৰিয়াই দি আকৌ এবাৰ ক'লে যে তুমি সঁচাকৈ এজন প্ৰিন্স হয় তুমি সঁচাকৈ এজন ৰাজকুমাৰ হয় The bright moon lit up the muddy floor water like gleaming silver. কি হৈছে মানে ব্ৰাইট মুন আমাৰ জোনবাইটো চন্দ্ৰটো উজ্জ্বল হৈ ওলাইছিলে আৰু মাডি ফ্লাড বোকা পানী থকা সেই ফ্লাডত যেতিয়া চন্দ্ৰৰ পোহৰটো আহি পৰিছিলে তেতিয়া সেইটোৰ ৰং সিলভাৰ মানে সিলভাৰ কালাৰৰ হৈ পৰিছিলে সেইটো ৰূপালী ৰঙৰ হৈ পৰিছিলে দ্য বোট বেণ্ড ইটছ ৱে টুৱাৰ্ডছ দ্য স্কুল বিল্ডিং গ্ৰেছফুলি আৰু তাৰপিছত বোটখনে নাওখনে বেণ্ড মানে এটা টাৰ্ণিং লৈছিলে কোনফালে স্কুল বিল্ডিঙৰ ফালে The doctor knew that he would be the only doctor in the newly set up relief camp. ডক্টৰজনে গম পাইছিল যে সেই যেটো ৰিলিফ ক্যাম্প নতুনকৈ সেট আপ কৰা হৈছে নতুনকৈ তাত বনোৱা হৈছে তাত তেওঁ একমাত্ৰ ডক্টৰ but with Khoggen and others around there would be many problems thought the doctor কৈছে কিন্তু খগেন আৰু যেহেতু তেওঁৰ বন্ধুসকল লগত আছে বহুত বেছি প্ৰবলেম থাকিলেও কি হ'ব তেওঁ তাত মানে কাম কৰিব পাৰিব এনেকৈ ডক্টৰজনে ভাবিছিলে তোমালোকে গম পালা খগেনক কিয় প্ৰিন্স বুলি কোৱা হৈছিলে খগেনৰ এনেকুৱা কিছুমান স্কিল আছিলে এনেকুৱা কিছুমান কাম কৰিব পাৰিছিলে যে সকলো সমস্যাৰ সমাধানে খগেনৰ ওচৰত আছিল আৰু হেতু কাৰণে খগেনক প্ৰিন্স অফ পানীদিহিং বুলি কোৱা হৈছিলে তোমালোকে নিশ্চয় পাঠটো বুজি পাইছা যদি এই ভিডিওটো চাই ভাল পাইছা তেতিয়া হলে লাইক কৰিবা আকৌ কৈছো যদি কিবা নুবুজা আছে তেতিয়া হলে কমেন্ট বক্সত কমেন্ট কৰি সুধিবা বেলেগ কিবা লেসনৰ লাগিলেও তোমালোকে কমেন্ট কৰিব পাৰিবা আৰু লগতে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা ধন্যবাদ